বুকাজানৰ পুৰণা লাহৰিজানত ড্ৰাগছসহ দুই সৰবৰাহকাৰীক আটক। বুকাজান মহকুমাৰ অন্তৰ্গত অসম নাগালেণ্ড সীমান্তৰ পুৰণা লাহৰিজানৰ নাকা পইণ্টত আৰক্ষীৰ তালাচীত উদ্ধাৰ হৈছে ড্ৰাগছ। নিশা ডিমাপুৰ দিশৰ পৰা অহা বগা ৰঙৰ এল্টো 800 বাহনৰ পৰা আৰক্ষী আৰু চি আৰ পি এফ বাহিনীৰ যুটীয়া অভিযানত উদ্ধাৰ হৈছে ড্ৰাগছখিনি। এল্টো 800 বাহনখনৰ নম্বৰ হৈছে AS15AS4306। আৰক্ষীয়ে নিশাৰ ভাগত চলোৱা অভিযানত বাহনখনৰ পৰা 9টা চাবোনৰ বাকচত সৰ্বমুঠ 104.63 গ্ৰাম হিৰইন জব্দ কৰিছে। ডিমাপুৰৰ পৰা বৰপেটা অভিমুখী নি থকা অৱস্থাতে আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছখিনি। আৰক্ষীয়ে বৰপেটা জিলাৰ বাগবৰ আৰক্ষী থানাৰ অন্তৰ্গত মহম্মদ নুৰ হুছেইন আৰু বাক্সা জিলাৰ গোবৰধনা আৰক্ষী থানাৰ অন্তৰ্গত মহম্মদ জুনাব আলী নামৰ দুজনক আটক কৰি জেৰা অব্যাহত ৰাখে। বোকাজানৰ পৰা ৰাহুল শ্যামৰ ৰিপৰ্ট, এনিটাইম 24।